High school শিক্ষান্ত পৰীক্ষা দ্বিতীয় দিনাও বিখংগতি দেখা দিছে আৰু এবাৰ কুকুৰাচৰত ভুলকৈ আহিল প্ৰশ্নকাকত ডিএন হিমত সিংকা হাই স্কুল পৰীক্ষাৰ কেন্দ্ৰত প্ৰশ্নকাকত হাল সলনি সমাজ বিজ্ঞানৰ পৰিৱৰ্তে আহিল সাধাৰণ বিজ্ঞানৰ প্ৰশ্নকাকত সোমবাৰে আছিল মেট্ৰিকৰ সমাজ বিজ্ঞানৰ পৰীক্ষা আৰু প্ৰশ্নকাকত হাল সলনিৰ বাবে পৰীক্ষা আৰম্ভ হোৱাৰ বিলম্ব আৰু প্ৰশ্নকাকতৰ বিখংগতিক লৈ শিক্ষার্থী আৰু অভিভাৱকৰ মাজত হাহাকাৰৰ পৰিৱেশৰ সৃষ্টি হয় ইফালে দৌৰাদৌৰি কৰি থানাৰ পৰা সমাজ বিজ্ঞানৰ প্ৰশ্নকাকত আনি পৰীক্ষা আৰম্ভ ইফালে কেন্দ্ৰত 15 মিনিট কো সময় পলম কো আরম্ভ হয় কে পরীক্ষা পুনরবার জানাইছো মেট্রিক পরীক্ষার যে পরীক্ষা আরম্ভ হইছে জান ইটোর পিছত হিটো বিতর্ক দেখাই দিছে এবার মেট্রিক পরীক্ষা কল পুনর প্রশ্ন কাকত হাল হলনির ঘটনা সংগঠিত হইছে এবার কুকুরাজার হাই স্কুল শিক্ষান্ত পরীক্ষার দ্বিতীয় দিনার এই বিখংগতি ধরা পড়িছে কুকুরাজারত ভুল কই আখিল প্রশ্ন কাকত ডিএন হিম্মত সিংকা হাই স্কুল পরীক্ষা কেন্দ্রত এবার এই অঘটন সংগঠিত হয়েছে হাই স্কুল শিক্ষা পরীক্ষা কেন্দ্রত প্রশ্ন কাকত হাল হলনির ঘটনা সংগঠিত হয়েছে সমাজ বিজ্ঞানের পরীক্ষা আছিল আজি আর সমাজ বিজ্ঞানের পরিবর্তে আখিল সাধারণ বিজ্ঞানের প্রশ্ন কাকত আর সোমবারে আছিল মেট্রিকর সমাজ বিজ্ঞানৰ পৰীক্ষা কিন্তু সেই সমাজ বিজ্ঞানৰ পৰীক্ষাৰ পৰিৱৰ্তে অন্য এখন কাকত আহিল প্ৰশ্ন কাকত হাল সলনিৰ বাবে পৰীক্ষা বিলম্ব হ'ল আৰু তাকে লৈ এতিয়া শিক্ষাৰ্থী আৰু অভিভাৱকৰ মাজত হাহাকাৰময় পৰিস্থিতি ইফালে পৰৱৰ্তী সময়ত দৌৰা দৌৰিকৈ থানাৰ পৰা সমাজ বিজ্ঞানৰ প্ৰশ্ন কাকত আনি পৰীক্ষা আৰম্ভ কৰে আৰু কেন্দ্ৰত 15 মিনিট সময় পলমকৈ আৰম্ভ হয় পৰীক্ষা আপোনাৰবাৰ জনাইছোঁ কুকুৰাজাৰত এবাৰ সংগঠিত হৈছে যিটো মেট্ৰিক পৰীক্ষাৰ যে দ্বিতীয় দিন সোমবাৰে আছিল সমাজ বিজ্ঞানৰ পৰীক্ষা কিন্তু সমাজ বিজ্ঞানৰ পৰীক্ষাত অন্য কাকত অহাক লৈ শিক্ষাৰ্থী আৰু অভিভাৱকৰ মাজত সেই সময়ত হাহাকাৰময় পৰিস্থিতিৰ সৃষ্টি হয় কিন্তু পৰৱৰ্তী সময়ত থানাৰ পৰা সমাজ বিজ্ঞানৰ প্ৰশ্ন কাকত আনি পৰীক্ষা অনুষ্ঠিত কৰে কৰ্তৃপক্ষই পুনৰবাৰ জনাইছোঁ এবাৰ কুকুৰাজাৰত সংগঠিত হৈছে ঘটনাটো কেন্দ্ৰটো যিহেতু 15 মিনিট পলমকৈ আৰম্ভ হৈছে পৰীক্ষা যিটো হাই স্কুল শিক্ষান্ত পৰীক্ষা চলি আছে কিছুদিন পূৰ্বে হাই স্কুল শিক্ষান্ত পৰীক্ষাৰ প্ৰথম দিনা প্ৰশ্ন কাকত ফাইল হোৱাৰ যি ঘটনা সংগঠিত হৈছিল আৰু এবাৰ দ্বিতীয় দিনা আৰু দ্বিতীয় দিনাও এই এক বিখংগতি পোহৰলৈ আহিছে আৰু এবাৰ কুকুৰাজাৰত সংগঠিত হৈছে ঘটনাটো কুকুৰাজাৰত ভুলকৈ আহিল প্ৰশ্ন কাকত আৰু ডি এন হিম্মত সিংকা হাই স্কুল পৰীক্ষাৰ কেন্দ্ৰত প্ৰশ্ন কাকত হাল সলনিৰ ঘটনা সংগঠিত হৈছে সমাজ বিজ্ঞানৰ পৰিৱৰ্তে আহিল সাধাৰণ বিজ্ঞানৰ প্ৰশ্ন কাকত আৰু সোমবাৰে যিহেতু আছিল মেট্ৰিকৰ সমাজ বিজ্ঞানৰ পৰীক্ষা আৰু সোমবাৰে আজি দ্বিতীয়টো দিন আৰু সেই দ্বিতীয়টো দিনত সমাজ বিজ্ঞানৰ পৰীক্ষা আছিল কিন্তু প্ৰশ্নকাকত হাল সলনিৰ বাবে পৰীক্ষা আৰম্ভ হোৱাটো বিলম্ব আৰু প্ৰশ্নকাকতৰ বিখংগতিক লৈ শিক্ষাৰ্থী আৰু অভিভাৱকৰ মাজত হাহাকাৰময় পৰিস্থিতিৰ সৃষ্টি হয় ইফালে দৌৰাদৌৰিকৈ থানাৰ পৰা সমাজ বিজ্ঞানৰ প্ৰশ্নকাকত আনি পৰীক্ষা আৰম্ভ কৰে কৰ্তৃপক্ষই আৰু কেন্দ্ৰত 15 মিনিট সময় পলমকৈ আৰম্ভ কৰে পৰীক্ষা হয় আমি যেনগর আমি শুনা পাইছো পেপারও খেলিমেলি হয়েছে অল্প লেট হয়েছে 15-20 মিনিট মতন ওইটু আমি ইউজ করেছি যেনগর আমার স্টুডেন্টের ফাদার বলিয়া ওইটু মানে 15-20 মিনিট বাড়াই দিবা লাগে আর কি মানে কেন লেট হইল আমি এইটু ঘুম পাওয়া নাই পিছতে কোশ্চেন পেপার হাল হলনি হয়েছে নাকি মানে হাল হলনি হয়েছে আর কি ওইটু আমি ঘুমাই বদলাব দিল একচুয়ালি সেইটো বিসংগতি নহয় ইয়াতে মেনুৱেল অকণমান হয়তো হাইস্কুল শিক্ষান্ত পৰীক্ষা দ্বিতীয় দিনত যিহেতু বিসংগতি ইতিমধ্যে পোহৰলৈ আহিছে আৰু কুকুৰাজাৰত যিহেতু ভুলকৈ আহিল প্ৰশ্নকাকত যাৰ বাবে পৰীক্ষাৰ সময়তো এনেকৈ পৰীক্ষাৰ সময়ত বিলম্ব হোৱাৰো ইতিমধ্যে তথ্য পোহৰলৈ আহিছে আৰু সমগ্ৰ বিষয়টো সন্দৰ্ভত আমি শেহতীয়া তথ্য জানিম আমাৰ ফোন লাইনত সংযুক্ত আছে ৰবিৰাম ৰবিৰাম আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু প্ৰশ্নকাকত আছিল সমাজ বিজ্ঞানৰ কিন্তু সমাজ বিজ্ঞানৰ পৰিৱৰ্তে আহিল সাধাৰণ বিজ্ঞানৰ প্ৰশ্নকাকত ইফালে শিক্ষাৰ্থীৰ মাজত হাহাকাৰ কি ক'ব আপুনি এই বিষয়ত ৰবিৰাম হয় পাৰিজাত যিটো হাই স্কুল শিক্ষান্ত পৰীক্ষাত আৰম্ভণি দিনা যিটো পৰ্বজৰা চিনিয়ৰ ছেকেণ্ডাৰী স্কুলত যিটো যি বিসংগতি হৈছিলে বিসংগতি হোৱাৰ ফলত যিটো পৰীক্ষা কেন্দ্ৰৰ যিটো অধ্যক্ষগৰাকী যিটো নিলম্বিত হোৱা ঘটনা সংঘটিত হোৱাৰ পিছত আকৌ পুনৰ আজি দেখা গৈছে কোকৰাঝাৰ চহৰ স্থিত ডি এন হিম্মত সিংকা পৰীক্ষা কেন্দ্ৰত যিটো বিসংগতি যিটো হোৱা ঘটনা সংঘটিত হৈছে যে আজি যিটো সমাজ বিজ্ঞান পৰীক্ষা আছিলে এই সমাজ বিজ্ঞান পৰীক্ষাৰ পৰিৱৰ্তে যিটো সাধাৰণ বিজ্ঞানৰ প্ৰশ্ন কাকত ইয়ালে যিটো পৰীক্ষা কেন্দ্ৰলৈ আহি পোৱা যিটো হুলস্থুলস পৰিৱেশ সৃষ্টি হৈছিলে পিছত পৰৱৰ্তী সময়ত কিন্তু দেখা গৈছে যে যিটো দৌৰাদৌৰিকে যিটো কোকৰাঝাৰ আৰক্ষী থানাৰ পৰা যিটো পৰীক্ষা কেন্দ্ৰৰ পৰা যিটো যি প্ৰশ্ন কাকত যিটো বিসংগতি হৈছে এইটো লৈ যায় পুনৰ সমাজ বিজ্ঞানৰ যিটো প্ৰশ্ন কাকত লৈ আনি পৰীক্ষা পতা হৈছে যে যি পৰীক্ষা পতাৰ বাবে যিটো অভিভাৱকসকলে দাবী উত্থাপন কৰিছে যে 15 মিনিটলৈকে যিটো সময় দেৰি কৰা হৈছে তাত যাৰ বাবে যিটো শিক্ষাৰ্থীসকলে যিটো জীৱন উজ্জ্বল জীৱন ভৱিষ্যত
করার যে প্রথম পরীক্ষা, এই পরীক্ষা যে গাফালিটি হওয়ার ফলত আতঙ্কিত হয়েছে যে আর বুঝারিছে যে 15 মিনিটে যে পরীক্ষা সময় দেরি হয়েছে এই সময় পুনৰ দিব লাগিব যিটো কর্তৃপক্ষই বলে বিভাগ বলে দাবী উত্থাপন করেছে। আনহাতে যেহেতু বিচাৰ শিক্ষা বিভাগের যে সঞ্চালক জগদীশ প্রসাদ ব্রহ্ম ইতিমধ্যে সদরি করেছে যে যিমান সময় যে দেরি হয়েছিল এই সময় পর্যাপ্ত সময় পরীক্ষার্থী সকলকে দিয়া হব বলে ইতিমধ্যে সদরি করেছে বিচাৰ শিক্ষা বিভাগের যে সঞ্চালক জগদীশ প্রসাদ ব্রহ্মই। ফারিজা হয় রবিরাম, এই মুহূর্তে আপনার ধন্যবাদ জানাইছো আপনি সবিশেষ জানার।